গুৱাহাটী পৌৰ নিগমত পুনৰ বোকা নিষ্কাশন কেলেংকাৰী গুৱাহাটী পৌৰ নিগমত পুনৰ সংঘটিত হৈছে বোকা নিষ্কাশনৰ নামত এক বিয়াগম কেলেংকাৰী 2015 চনত সংঘটিত হোৱা এই বিয়াগম কেলেংকাৰীৰ বিস্ফোৰক তথ্য আহিছে সন্মুখলৈ ভুয়া চালান আৰু ভুয়া নথিৰে হৰকাই নিয়া হৈছিল লাখ লাখ টকা বোকা নিষ্কাশনৰ নামত গুৱাহাটী পৌৰ নিগমত আৰু এই বোকা নিষ্কাশনৰ নামতে 2015 চনত 1,19,00,000 টকাৰ কেলেংকাৰী সংঘটিত হোৱাৰ তথ্য আহিছে পোহৰলৈ কেনেদৰে এই কোটি কোটি টকা লুণ্ঠন চলোৱা হৈছিল বোকা নিষ্কাশনৰ নামত বোকা নিষ্কাশনৰ নামত যি ডাম্পাৰ ব্যৱহাৰ কৰা হৈছিল সেই ডাম্পাৰৰ পৰিৱৰ্তে এতিয়া ওলাইছে তিনিচকীয়া বাহনৰ নম্বৰ ওলাইছে দুচকীয়া বাহন আৰু সামগ্ৰী কঢ়িওৱা বাহনৰ নম্বৰ বোকা নিষ্কাশন পৰ্বত ব্যৱহাৰ কৰা ডাম্পাৰ এদিনত দুবাৰকৈ ব্যৱহাৰ কৰা হৈছে অৰ্থাৎ একেদিনত একে সময়তে এখন বাহন দুবাৰকৈ ব্যৱহাৰ কৰাৰ তথ্যও সন্মুখলৈ আহিছে উল্লেখযোগ্য যে 2021-22 বৰ্ষত 20 কোটি টকীয়া বিয়াগম বোকা নিষ্কাশন কেলেংকাৰী সংঘটিত হৈছে গুৱাহাটী পৌৰ নিগমত মুখ্যমন্ত্ৰীৰ দুৰ্নীতি তদাৰক কোষে বৰ্তমান তদন্ত চলাই আছে সেই 20 কোটি টকীয়া বিয়াগম কেলেংকাৰীৰ আৰু তাৰ মাজতে এতিয়া পোহৰলৈ আহিছে 2015 চনত সংঘটিত হোৱা এই 1,19,00,000 টকীয়া বোকা নিষ্কাশন কেলেংকাৰী কেগৰ প্ৰতিবেদনত প্ৰকাশ পাইছে এই কেলেংকাৰীৰ বিস্ফোৰক তথ্য